নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি আছোঁ শ্বুটিঙতে আছোঁ আৰু আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। বহুত দিন ভিডিঅ' দিয়া নাই, তাৰ কাৰণে ভাবিলোঁ আজি এটা ভিডিঅ' দিওঁ। চাই থাকিব ভিডিঅ' এটা। কাশ্মীৰত যাব লাগিব, ধুনীয়া ছোৱালী চাব লাগিব। কাশ্মীৰত ধুনীয়া ধুনীয়া ছোৱালী চালে সেই ফিল্ডটো আহিব, তোমাৰ সেই গানটো গাব পাৰিম তেতিয়া। দেখা এক খাব তুই সিলসিলে হুয়ে দূর তক নিগাহ মে গুল খিলে হুয়ে ইয়ে গিলা হ্যায় আপকি নিগাহ সে নুন নন নমিয়া তো ফাসলে হুয়ে এই দুইজন ভিডিঅ' এডিটিং কৰাত ব্যস্ত হৈ আছে আৰু এফালে শ্বুটিঙো চলি আছে। শ্বুটিং মানে কৰিবৰ কাৰণে কেমেৰা ৰেডি কৰি আছে। এয়া ষ্টাৰ্ট হৈ গ'ল। ৰঞ্জিতক দেখিছে নে, মোক মাৰিবৰ কাৰণে কি দেখাই আছে, হাতা দেখাই আছে। মোক পচাবলৈ যোৱাৰ বাবে ছাৰে ইমান দুখ পালে আৰু ছাৰটো থানালৈকে যাব লগা হ'ল। চাহ কাপটো লাগে থোৱা, মোবাইলটো লোৱা, শ্বুটিং কৰি কৰি সকলোৰে চাহ খাব মন গ'ল আৰু এতিয়া আমি চাহ খাব বহিছোঁ। এয়া ধনজিতে কফি বনাইছে আৰু আমি কফি আৰু কপ খাই আছোঁ। আৰু এইজন হৈছে আমাৰ ডি অ' পি দাদা পখেন দা। পখেন দাই কেমেৰা কৰে চিৰিয়েলখন। আৰু এইটো এটা হৈছে
এতিয়া চলি আছে লাস্ট সিন, এইটো সিন হওয়ার পিছতে আমি ঘরলে যাম, আকো কাইলে রাতেপা শুটিংলে আহিম। আর সকলে ইমান বেশি মরম দিয়ার কারণে বহুত বহুত ধন্যবাদ। আর আজি ভিডিওটা পাই ইমানতে বিদায় লৈছো, পুনৰ বেলেগ ভিডিওত লগ পাম। থ্যাংক ইউ সো মাছ।